হেল্ল' ফ্ৰেণ্ড, ফাৰ্ষ্ট টাইম মেটকা ফুলৰ ঠাৰিখিনি ভালদৰে ছিঙি ল'ব। মই যেনেদৰে ছিঙিছোঁ আপোনালোকেও তেনেদৰে ছিঙিব। এতিয়া মেটেকা ফুলখিনি ভালদৰে ধুই লৈছোঁ আৰু ইয়াক গৰম পানীত অলপ টাইম 5-6 মিনিট সময় বইল দিব লাগিব। বইল দিয়াৰ পিছত মেটেকাৰ যিটো গোন্ধ, ফুলৰ গোন্ধটো নাইকিয়া হৈ যাব। পানীত থাকেতো, পানীত থাকিলে এটা বোকাৰ নিচিনা স্মেল হয়, সেই স্মেলটো যাবৰ কাৰণে মই 5-6 মিনিট পানীত বইল দিছোঁ। চ' আপোনালোকে বইল দি ল'ব। এইখিনিতো কি চবেই জানে, নাম নগালেও চিনি পাব, তথাপি মই দেখুৱাই দিছোঁ ভালদৰে। চাই ল'ব ইয়াত কি কি আছে, সকলোৱে চিনি পাব। এতিয়া মেটেকাখিনি পানীৰ পৰা গুচাই ল'ব লাগিব। চ' মই বইল দিছিলোঁ, 6 মিনিট সময় কমপ্লিট হৈ গ'ল, ধুনীয়া হৈছে। এতিয়া মেটেকাৰ গোন্ধটো নাইকিয়া হৈছে। মিডিয়াম চাইজৰ চামুচেৰে 1.5 চামুচ ৰিফাইন তেল দিব। ইয়াত লৈছোঁ মই বেহাৰ লৈছোঁ, বগা বেহাৰ লৈছোঁ, কেঁচা পিঁয়াজ, কেঁচা জলকীয়া, কেঁচা বিলাহী, এইখিনি ভালদৰে ভাজি ল'ব লাগিব। আগতে বগা বেহাৰখিনি দিব, তাৰপিছত আদা, নহৰু, পিঁয়াজ, জলকীয়া গোটেইখিনি দিব। 5-6 মিনিট সময় ভাজিব লাগিব। নিমখ দিব আপুনি সোৱাদ অনুযায়ী। চেনি 1 চামুচ দিব। বইল মেটেকাখিনি দি দিলোঁ তাৰ লগত। এতিয়া অলপ ভিনেগাৰ দিব। ভিনেগাৰটো দিছোঁ মানে চাটনিটো 2-3 দিন থাকিব, বেয়া নহয়।
তাৰ কাৰণে দিছোঁ আৰু অলপ টেঙা টেঙা হয় ভিনেগাৰটো তাৰ কাৰণে দিয়া হৈছে চ' আপোনালোকে দিব পাৰে নিদিলেও নাই $100 ml পানী দিব তেতিয়াহে ভালদৰে জ্বলা পিঁয়াজ বিলাহীখিনি সিজি যাব পানীত সিজাই ল'ব এতিয়া ঢাকন এখনেৰে প্ৰায় 10 মিনিট সময় ঢাকি থৈ দিব পানী আগৰ সানিয়ে দিছোঁ পানী দি পেলাই উতলাই দি গৈছে মাছ ওই পাঁচ ছলাত স্কুল করে দেন একদিন খাসলো কথা ফুটি বলে মাছ দিয়ে আর খাওয়াই নাই আজ খাল খাবো আসলো তার ভ্যাকসিন লওয়া মানে দেখা পা খাল নিয়ে স্কুল তার ম্যাথ আছে মাছ আছে কি আছে পরে মাছ আছে কি হাগদের কারণ তো বলে টাকা নাই এর কারণ তো কি টাকা দেবো না খালি আছে না মারি খাও ভাল লাগে সো ফ্ৰেণ্ড আজিৰ ৰেচিপিটো ইয়াতে সমাপ্ত কৰিব খুজিছোঁ আজিৰ ৰেচিপিটো চাটনি আছিল
চাটনিটো কেনেকুৱা হৈছে এতিয়া মই খাই চাওঁ। আপোনালোকে ঘৰত বনাওক, ট্ৰাই কৰক, খাওক, মজা লওক। সদায় বেলেগ বেলেগ খাব লাগে, তেতিয়া আমেজটো পোৱা যায়। যদি ভিডিঅ'টো ভাল লাগিছে নিশ্চয় এটা লাইক কৰিব, আৰু যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষত থকা বেল ন'টিফিকেশ্যন অন কৰিব। আগলৈ আৰু ভাল ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আপোনালোকৰ মৰম আৰু আশীৰ্বাদ সদায় লাগিব। চ' ফ্ৰেণ্ড, আজিলৈ বাই বাই, থেংক ইউ, লাভ ইউ অল। ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰিব। ধন্যবাদ।